नमस्कार लिशो सद्य समाप्त क्लास इलेवेनर इंग्लिश क्वेश्चन पेपर खन फार्ष्ट इयर आज क्वेश्चन पेपर आज इंग्लिश इंग्लिश पेपर खन आज इतने तुम लोग देख पासा फुल मार्क्स 90 पास मार्क्स 27 टाइम 3 आवर्स इते आम वन एंड टू क्वेश्चन वन और टू 20 मार्क आज रिडिंग पोर्शन पर तरपत राइटिंग स्किल ग्रामर एंड टेक्सुअल क्वेश्चन एन्सार जिस क्लास इलेवेन पाबा नतुनको चाह ला एबार जो क्लास इलेवेन केने इंग्लिश परीक्षा तो ग्रामारख कि लगे तुम लोग इतने देखा पेसेज कटा एबार पढ़ी चाह ला इतना प्रथम पेसेज तो आमार पेसेज तो दीघल आ चार पेरेग्राफर एट पेसेज आरो यही पेसेज तो संलग्न आम एक क्या क्वेश्चन आल मैं इतने धुनिया को देखा दीसूँ तुम लोग डेसक्रिप्शन में पीडीएफ लिंक आसे तुम लोग डाउनलोड कर लो पारा और ये भिडिओ तो धुनिया के प्लेलिस्ट बनाई थोड़ा हम आत पेपर जो हम तैयार तुम लोग के मन लगिले प्रेक्टिस पारा सेकेंड पेरेग्राफ पेसेज तो आसे यूपा बेसिकली नोट्स मेकिंग लगे और नोट तो बनवार पीछे আমি ইয়ার একটা সামারি লিখব লাগে এইটা লিখিছা এই নামের কোশ্চনটো নোট এটা লিখিব দিছে আর নেক্সটটো আমার সামারি এটা লিখিব দিছে যেটো আমার 80 ওয়ার্ডসৰ ভিতৰত হ'ব লাগিব নেক্সট আছে রাইটিং স্কিলৰ ওপৰতে এইটো আমার এখন ইয়াতে পিকনিক পার্টি লৈ যোৱা এখন জাস্ট কব পাৰা এখন লেটার লিখিব দিছে বা এখন আবেদন লিখিব দিছে অসমীয়া যদি কওঁ 100 ওয়ার্ডসৰ ভিতৰত নেক্সটখন আৰু দিছে প্ৰথম প্ৰশ্নটো আছে এইটো যে পলিউশন আমার যেহেতু ডে বাই ডে ইনক্রিজ হয়ে আছে বা আমার গো ইয়াতে এনভাইরনমেন্টাল পলিউশন এ গ্লোবেল প্রবলেম তো এইটো আমার যেটো রিলিজ ধুনিয়াকে লিখিব দিছে মানে ইয়ার উপর এটা ধুনিয়া টোকা টোকা মানে আমার পেসেজ বলে কয় ইয়াতে পেসেজ বা আর্টিকল এটা তোমালোকর নিউজ রিপোর্টার এইটো স্কুল ম্যাগাজিনত দেওয়ার কারণে যেটো আমার ডেস্করপরা দুশটা শব্দর ভিতর হব লাগিব নেক্সট আমার আছে ইয়াতে দেখিবলে পাইছা এইটো আমার জব এপ্লিকেশন এখন আহিছিল ফ্রম গুয়াহাটি ইউনিভার্সিটি এনেকা আহে আর তোমালোকে প্রত্যেকবারে নেক্সট আমি গ্রামার পোর্শনটো চাই লো গ্রামার পোর্শনটো যথেষ্টখিনি ইজি আহে মানে তোমালোকে সলভ করে দিও বহুত সময়খিনি যাব তোমালোকে ধুনিয়াকে চাই লোয়া এইবিলাক গ্রামার ক্লাস টেনতে পোৱা যায় আর গ্রামার ফার্স্ট ইয়ার বড় বেশি এক না থাকে গ্রামার 10 নম্বর থাকে এটা এতে তোমার মডেল অক্সিলারিসবিলাক আছে কারেক্ট টেন্স কারেক্ট ভার্ব ফলেন্স আছে তারপর এইফালে কোনটো কারেক্ট হয় তো মিলাব দিছে একদম ইজি আর এইফালে জাম্বুল ওয়ার্ডসবিলাক আছে জাম্বুল ফালে মানে মিনিংফুল সেন্টেন্স বানাব দিছে ইয়াতে নেক্সট আছে কমপ্লেক্স সেন্টেন্স কম্পাউন্ড সেন্টেন্স এইবিলাক বানাব দিছে নেক্সট আছে আমার টেক্সচুয়াল কোয়েশনখিনি এতিয়া যিসকলে ক্লাস ইলেভেনত আছে তেওঁলোকে বুঝি নাপাবা যিসকলে নতুনকৈ মানে ইলেভেন পাবা তেওঁলোকে এতিয়া টেক্সচুয়াল কোয়েশনখিনি বর্তমান যেহেতু পড়া হওয়া নাই তোমালোকে বুঝি নাপাবা আর যিসকলে আজি পরীক্ষা আছিল তেওঁলোকে তো দিলে এতিয়া টেক্সচুয়াল কোয়েশনখিনি এনেকৈ কবিতা পড়া কেইটামান হাড়ি তুলি পেসেজ হিসাবতে দিছিল আৰু অৰ আছে ইয়াতে ভিতৰত যথেষ্টখিনি অৰ আছে আৰু যথেষ্টখিনি সহজে হয় ইয়াতে চোৱা তোমালোকে এনি থ্ৰী লিখিব দিছে কিন্তু ইয়াতে এক দুই তিনি চাৰি পাঁচ ছয় সাত সাতটাৰ ভিতৰত তিনিটা লিখিব দিয়ে বহুত বেছি ইজি হয় পাৰিবা নিশ্চিতভাৱে কমন পৰিয়ে যায় সকলোৱে কমন পৰে ইয়াতে নেক্সট আছে আমাৰ দুই মাৰ্কৰ পাঁচটা প্ৰশ্ন লিখিব দিছে এনি ফাইভ লিখিব দিছে কিন্তু ইয়াতে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছেভেন এইট নাইন নটাৰ ভিতৰত পাঁচটা লিখিব সকলে পাৰিব যিসকলে ধুনীয়াকৈ পঢ়িছে নিশ্চিতভাৱে পাৰিব তাৰপিছত বাৰ নম্বৰ কুৱেশ্যনটো আমাৰ ছয় মাৰ্কৰ আছিল নেক্সটটো আমাৰ ছয় মাৰ্কৰ নেক্সটটো আমাৰ দুটা দুটা দুই মাৰ্কৰকৈ চাৰি মাৰ্কৰ বহুত বেছি এইখিনি হৈছে তো কেনে পালা ভিডিঅ'টো কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিবা তোমালোকৰ আৰু বেলেগ কেইখন পেপাৰ যেতিয়া হ'ব তেতিয়া মই মানে দি ল'ম এইখন আজি মোৰ নিজৰে পৰীক্ষা আছিল নিজৰ পেপাৰখন মই ধুনীয়াকৈ দেখুৱাই দিছোঁ তোমালোকে ভালদৰে চাই ল'ব পাৰিবা আৰু ছায়েন্সৰ আটাইকেইখন পেপাৰ মই দিম ছায়েন্স ষ্ট্ৰীমৰ কাৰণে হয় যিহেতু মই ছায়েন্স ষ্ট্ৰীমত পঢ়োঁ গতিকে টেনশ্যন নল'বা ধুনীয়াকৈ ক্লাছ ইলেভেনটো আৰম্ভ কৰি দিয়া ধন্যবাদ